হেঁপাহৰ ৰঙালী বিহুক আদৰাৰ প্ৰস্তুতি এতিয়া সৰ্বত্ৰে। নাচনী নাচৰ লহৰত, ঢোল পেঁপাৰ মাতত এতিয়া ৰঙালী মই সমগ্ৰ ৰাজ্য। তিতাবৰ বৰহোলাতো এতিয়া দেখিবলৈ পোৱা গৈছে ৰঙালীৰ ব্যাপক প্ৰস্তুতি। জাক জাক নাচনীৰে ভৰি পৰিছে, বিহুৰ বাবে সাজু হৈছে কণ কণ নাচনীসকলো। বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ৰঙালী বিহু উপলক্ষে আয়োজন কৰা হয় এখন বিশেষ বিহু নাচৰ কৰ্মশালা। তিতাবৰ বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত এই বিহু নাচৰ কৰ্মশালাত দেখিবলৈ পোৱা গ'ল কোনো বয়সৰ বান্ধো নৰখাকৈ ওলাই আহিছে বিহু নাচৰ মুখৰালৈ। অসমীয়া জাতিৰ কৃষ্টি সংস্কৃতিৰ শুদ্ধ ৰূপত যাতে উঠি অহা প্ৰজন্মই ধৰি ৰাখিব পাৰে তাৰে এয়া মাত্ৰ এক প্ৰয়াস বুলি মন্তব্য কৰে বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়াই। উল্লেখযোগ্য যে বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত এই কৰ্মশালাতে প্ৰায় অৰ্ধ শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। ৰাধিকাৰাণী শইকীয়া বাইদেৱে আমাৰ বিহু নাচৰ প্ৰশিক্ষণ প্ৰদান কৰিছে আৰু ভৱিষ্যৎ দিনটো আমি বহলা আঞ্চলিক ছাত্ৰ সন্থাই সমগ্ৰ অঞ্চলটো ছাত্ৰ ছাত্ৰীসকলক আমি সংস্কৃতিৰ তথা আমাৰ যিটো নিজৰ জাতীয় কৃষ্টি সংস্কৃতি বিহুতি আমি তেখেতসকলৰ মাজত তেখেতসকলক আমি দেখুৱাৰ প্ৰয়াসেৰে আমি প্ৰত্যেক বছৰে এই অনুষ্ঠানটো